বিশ্লেষণ 2024লৈ আপোনালোক সকলোকে মই বিজু কুমাৰ ডেকাই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লোকসভা নিৰ্বাচনৰ যি ভোট গণনা পৰ্ব আৰম্ভ হোৱাৰ পূৰ্বে যি সমূহ তথ্য লোকসভা প্ৰতিটো সমষ্টি কেন্দ্ৰিক দি আহিছো সেই মুহূৰ্তত এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছো কোকৰাঝাৰ লোকসভাৰ কেতবোৰ তথ্য 2024ৰ নিৰ্বাচনৰ বতাহ কেনেদৰে চলিল আৰু এই সমষ্টিটোৰ ঐতিহাসিক সমষ্টিটোৰ ইতিবৃত্ত জনাব বিচাৰিছো 2024ৰ লোকসভা নিৰ্বাচনত এই কোকৰাঝাৰ লোকসভা সমষ্টিত কি ফেক্টৰ হিচাপে দেখা গৈছিল বহুকেইটা বিষয় তাৰ ভিতৰত সেই কি ফেক্টৰসমূহ আলোচনা কৰিম কিন্তু তাৰ পূৰ্বে এইবেলি 2024ত বিগ ফাইট দুগৰাকী প্ৰাৰ্থীৰ মাজতে হ'ল বি পি এফৰ শাম্ফা বৰগাৰী আৰু ইউ পি পি এলৰ অৰ্থাৎ এন ডি এ সমৰ্থিত মিত্ৰজোঁটত থকা ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী শাম্ফা বৰগাৰী বি পি এফৰ এগৰাকী জ্যেষ্ঠ নেতা হাগ্ৰামা মহিলাৰ পাছতে যাৰ স্থান সুদীৰ্ঘ 17 বছৰ কাল হাগ্ৰামা মহিলাৰ ডেপুটি হিচাপে তেওঁ বি টি চিত শাসন চলাইছিল সেইগৰাকী শাম্ফা বৰগাৰীকে এইবেলি কোকৰাঝাৰ লোকসভা সমষ্টিত হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন বি পি এফে টিকট দিছে আৰু বিগ ফেক্টৰ হিচাপে দেখা গৈছে এইগৰাকী শাম্ফা বৰগাৰী আনহাতে ইউ পি পি এলৰ তৰফৰ পৰাই এইবেলি দিয়া গ'ল যে জয়ন্ত বসুমতাৰী যি চিটলি সমষ্টিৰ পৰা ইউ পি পি এলৰ প্ৰাৰ্থী হিচাপে জয়ী হৈ আহিছিল বিধানসভাৰ মজিয়ালৈকে সেইগৰাকী চিটলিৰ বিধায়ক জয়ন্ত বসুমতাৰীকে কোকৰাঝাৰ সমষ্টিত ইউ পি পি এলৰ মুৰব্বী প্ৰমোদ বড়োৱে প্ৰক্ষেপ কৰিলে আৰু এই দুগৰাকীৰ মাজতে এইবেলি মূল প্ৰতিদ্বন্দ্বিতা হৈছে যদিও তাত কংগ্ৰেছৰ তৰফৰ পৰা গৰ্জন মুছাহাৰীক দিয়া হৈছে কিন্তু তেওঁ ফেক্টৰ হিচাপে চিহ্নিত নহ'ল বুলি ৰাজনৈতিক বিশ্লেষক মহলে দাবী কৰিব বিচাৰে আৰু ভোটাৰসকলেও ইতিমধ্যে কোকৰাঝাৰ সমষ্টিৰ ভোটাৰসকলে সেইটোকে গণ্য কৰিছে বুলি তথ্য আহিছে অহা কাইলৈ পুৱা 8 বজাৰ লগে লগে ভোট গণনা আৰম্ভ হ'ব তাৰ পূৰ্বে এই তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ কিয়নো বড়োভূমিৰ অতি গুৰুত্বপূৰ্ণ এই কোকৰাঝাৰ সমষ্টিটোৱে শেষ হাঁহি কোনে মাৰিব বিজয় ধ্বজা কাৰ হাতলৈকে যাব সেই সন্দৰ্ভত তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ এই 2024ত এইটো সমষ্টিত ভোটদানৰ হাৰ আছিল 83.55 আৰু ইয়াত মুঠ ভোটাৰ সংখ্যা আছিল 14,96,404 এই সমষ্টিটোত পুৰুষৰ ভোটাৰ সংখ্যা আছিল 750,857 আৰু মহিলা ভোটাৰ আছিল 743,540 আৰু এই যি সমষ্টি এই সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত প্ৰথমটো নিৰ্বাচন অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচন আৰু 9টা বিধানসভা সমষ্টি আছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত বহুকেইটা নতুন সমষ্টি কোকৰাঝাৰ লোকসভা সমষ্টিৰ অধীনত সংযুক্ত হৈছে নতুনকৈ নামাংকিত কৰা হৈছে আৰু এই যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল সেই নিৰ্বাচনত 9টা বিধানসভা সমষ্টিভিত্তিত কিমান কিমান ভোটদানৰ হাৰ আছিল সেইসমূহ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ বাক্সা বিধানসভা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 78.67 বাওখুংগ্ৰী সমষ্টিটো এইটো নতুন সমষ্টি এই সমষ্টিটোত 85.96% ভোটাধিকাৰ সাব্যস্ত হৈ গ'ল বিষ্ণী সমষ্টিত ভোটদানৰ হাৰ আছিল 86.78% দতমা সমষ্টিত 83.22% ভোটদান আছিল গোসাঁইগাঁও সমষ্টিত 81.36% কোকৰাঝাৰ যিটো সদৰ সমষ্টি তেওঁলোকৰ সেই কোকৰাঝাৰ বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 81.27% মানস সমষ্টি এইটো নতুন সমষ্টি এইটো সমষ্টিত 81.66% ভোটদানৰ হাৰ আছিল পৰ্বতজোৰা সমষ্টিটো 89.04% চিটলি সমষ্টিত ইউ পি পি এলৰ বৰ্তমানৰ যিগৰাকী প্ৰাৰ্থী এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিলে তেওঁ এই সমষ্টিটোৰে বিধায়ক আৰু এই সমষ্টিটোৰ এইবুলি ভোটদানৰ হাৰ হ'ল 83.79% বাক্সা সমষ্টিটোত আমি ক'ব বিচাৰিম যে ইতিমধ্যে ভোটদানৰ হাৰ জনালোঁ কিন্তু সমষ্টিভিত্তিত মুঠ ভোটাৰ সংখ্যা কিমান সেইসমূহ দাঙি ধৰিব বিচাৰিছোঁ বাক্সা বিধানসভা সমষ্টিৰ মুঠ ভোটাৰ আছিল 1,99,652 বাওখুংগ্ৰী সমষ্টিত মুঠ ভোটাৰ আছিল 1,61,613 বিষ্ণী সমষ্টিত আছিল 1,80,806 দতমাত আছিল 1,06,464 গোসাঁইগাঁৱত 1,14,508 কোকৰাঝাৰ যিটো সদৰ সমষ্টি বিধানসভা সমষ্টি 1,43,989 মানস সমষ্টিত আছিল 2,04,258
তার পাছত পর্বতজোড়া এই বিধানসভা সমষ্টিটোত আছিল 169,736 জন আৰু সিটলি সমষ্টিত 213,378 জন আৰু এই সমষ্টিটোত বিগত যে নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচন সমূহত কেনে ধৰণৰ ফলাফল আছিল কোন গৰাকী জয় হৈছিল আৰু তেওঁ কিমান ভোটত জয়লাভ কৰিছিল হাৰ কিমান আছিল সেই তথ্য জনা হৈছে যে 2024 আগৰ যে লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 2019 অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নবকুমাৰ হৰণিয়া প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু পৰৱৰ্তী সময়ত তেওঁ গণ সুৰক্ষা পাৰ্টি নামৰ এটা পাৰ্টি গঠন কৰিল কিন্তু তেওঁ নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু নবকুমাৰ হৰণিয়া 2019 লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰাৰ সময়ত তেওঁ লাভ কৰিছিল 486,560 টা ভোট আৰু হৰণিয়াই লাভ কৰা ভোটৰ হাৰ আছিল 32.75%। BPFৰ তৰফৰ পৰা সেইবেলি পমিলা ৰাণী বৰ্মক টিকট দিয়া হৈছিল তৰুণ গগৈ চৰকাৰৰ দিনত তেওঁ কেবিনেট মন্ত্ৰী আছিল সৰ্বানন্দ সোণোৱালৰ চৰকাৰৰ দিনতো তেওঁ কেবিনেট মন্ত্ৰী আছিল সেইগৰাকী পমিলা ৰাণী বৰ্মই 2019 লোকসভা নিৰ্বাচনত BPFৰ টিকট লৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সময়ত তেওঁ লাভ কৰিছিল 446,774 ভোট আৰু পমিলা ৰাণী বৰ্মই লাভ কৰা ভোটৰ হাৰ আছিল 30.20%। ঠিক একেদৰে দেখা গ'ল যে UPPLৰ তৰফৰ পৰা সেইবেলি নিৰ্বাচনত UG বৰ্মক টিকট দিয়া গৈছিল বৰ্তমানৰ তেওঁ কেবিনেট মন্ত্ৰী আৰু সেইগৰাকী UG বৰ্মই UPPLৰ পৰা 2019 চনত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰোঁতে তেওঁ কোকৰাঝাৰ লোকসভা সমষ্টিত লাভ কৰিছিল 312,435 ভোট আৰু তেওঁ ভোটদান লাভ কৰা ভোটৰ হাৰ আছিল 21.12%। আৰু তাৰ আগৰ নিৰ্বাচন 2014ত নবকুমাৰ হৰণিয়াই জয়ী হৈছিল নিৰ্দলীয় হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেওঁ লাভ কৰা ভোট আছিল 637,428 আৰু লাভ কৰা ভোটৰ হাৰ আছিল 51.82%। নিৰ্দলীয় হিচাপে সেইবেলি UG বৰ্মই 2014ত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেওঁ লাভ কৰিছিল 268,649 ভোট আৰু লাভ কৰা ভোটৰ হাৰ আছিল 22.76%। আৰু চন্দন বৰ্ম BPFৰ তৰফৰ পৰা সেইবুলি প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু চন্দন বৰ্মই লোকসভা নিৰ্বাচন 2014ত লাভ কৰিছিল 243,759 ভোট আৰু চন্দন বৰ্মই লাভ কৰা ভোটৰ হাৰ আছিল 19.91%। এতিয়া কথা হ'ল এইবেলি যি নিৰ্বাচন 2024ত অনুষ্ঠিত হ'ল ইয়াত কি ফেক্টৰ হিচাপে মুখ্যতঃ সমগ্ৰ অসমৰ 14টা লোকসভা সমষ্টি যেনেধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিছে ঠিক তাতকৈ অলপ বেছি প্ৰভাৱ এইবেলি সমষ্টি পুনৰনিৰ্ধাৰণৰ বিষয়টোৱে কোকৰাঝাৰ লোকসভা সমষ্টিত পৰা দেখা গৈছে। বহুকেইটা নতুন বিধানসভা সমষ্টি ইয়াত সংযুক্ত হৈছে বা নামাংকিত কৰা হৈছে। মুঠতে বিধানসভা সমষ্টিসমূহৰ পৰিকাঠামো সলনি হৈছে, জনবিন্যাস সলনি হৈ গৈছে, ফলত এইবেলি লোকসভা নিৰ্বাচনত কোকৰাঝাৰত প্ৰভাৱ বিস্তাৰ কৰিল সমষ্টি পুনৰনিৰ্ধাৰণৰ এই প্ৰক্ৰিয়াটোৱে। এই সমষ্টিটোত দুবাৰৰ সাংসদ নবকুমাৰ হৰণীয়া 2014তো জয়ী হৈছিল, 2019তো জয়ী হৈছিল, কিন্তু এইবেলি লোকসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছিল, মনোনয়ন পত্ৰও দাখিল কৰিছিল, কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেওঁৰ মনোনয়ন বাতিল কৰে। আইনী মেৰপাছত সোমাই পৰিছিল তেওঁ জাতিগত প্ৰমাণ পত্ৰ আৰু সেই বিষয়ক লৈ পেলাই মনোনয়ন পত্ৰ বাতিল হ'ল আৰু এইবেলি তেওঁ কোকৰাঝাৰ লোকসভা সমষ্টিত তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিল। আৰু এই বিষয়টোৱে এটা ডাঙৰ কি ফেক্টৰ হিচাপে এইবেলি কোকৰাঝাৰ লোকসভা সমষ্টিত দেখা গৈছে। আৰু নবকুমাৰ হৰণীয়াই যেতিয়া প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিল তাৰ ফলশ্ৰুতিত 2014 আৰু 2019ত একেৰাহে দুবাৰ এই লোকসভা নিৰ্বাচন দুটাত যি বড়ো অবড়ো ৰাজনীতিয়ে ক্ৰিয়া কৰিছিল আৰু পাৰ্শ্বক্ৰিয়া সাংঘাতিক ধৰণে হৈছিল কোকৰাঝাৰ বড়োভূমি এই ৰাজনীতিত, সেই ৰাজনীতিত ক্ৰিয়া কৰা বড়ো অবড়ো ৰাজনীতিয়ে এইবেলি নবশৰণীয়াৰ উপস্থিতিত মানে যিটো বিভাজন ভোট বেংকৰ বিভাজন সেই ভোট বেংকৰ বিভাজনৰ এটা কি ফেক্টৰ হিচাপে চিহ্নিত হ'ল এইবেলি লোকসভা নিৰ্বাচনত। আৰু BPFৰ তৰফৰ পৰা এইবেলি দিয়া গ'ল যে যিগৰাকী BTCৰ ডেপুটি চিফ হাম্ফা বৰগীয়াৰী এগৰাকী শক্তিশালী নেতা আৰু বড়োভূমিত শাসকীয় UPPLৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল আৰু সেইটো এটা কি ফেক্টৰ হিচাপে দেখা গৈছে। কিন্তু কি ফেক্টৰ থাকিলেও
কিন্তু যিগৰাকী তেওঁলোকৰ ইউপিপিএলৰ পাৰ্টি তেওঁ অতি নম্ৰ ভদ্ৰ স্বভাৱৰ এগৰাকী ব্যক্তি জয়ন্ত বসুমতাৰী সেইটো এটা কি ফেক্টৰ হিচাপে দেখা গৈছে আৰু এইবুলি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে এই সমষ্টিটোৰ ইতিবৃত্ত কোকৰাঝাৰ ঐতিহাসিক লোকসভা সমষ্টিটোত 1957 1962 আৰু 1967 তাৰ পাছৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 1971 এই আটাইকেইটা নিৰ্বাচনত ডি বসুমতাৰী প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ টিকট লৈ আৰু আটাইকেইটা নিৰ্বাচনত চাৰিটা নিৰ্বাচনতেই তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 1977ত অনুষ্ঠিত হৈছিল নিৰ্দলীয় হিচাপে শৰণ নাৰ্জাৰী তাত জয়ী হৈ যাবলৈ সক্ষম হৈছিল তাৰ পাছৰ নিৰ্বাচন 1985 নিৰ্দলীয় সমৰ বৰ্মা চৌধুৰী বড়ো জাতীয়তাবাদৰ এগৰাকী বিখ্যাত নেতা আৰু সেইগৰাকী সমৰ বৰ্মা চৌধুৰী তাত জয়ী হৈ যাবলৈ সক্ষম হৈছিল তাৰ পাছত 1991ৰ নিৰ্বাচনত নিৰ্দলীয় হিচাপে সত্যেন্দ্ৰনাথ বৰ্মা চৌধুৰী তেওঁ কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰাই লোকসভাৰ মজিয়ালৈকে গৈছিল ইয়াৰ পৰৱৰ্তী নিৰ্বাচন 1996ত লুইচ ইছলাৰী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে জয়ী হৈ গৈছিল 1998, 1999, 2004 এই তিনিটা বিধান লোকসভা নিৰ্বাচনৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে এছ কে বিস্মিথেৰী জয়ী হৈ গৈছিল আৰু তাৰ পৰৱৰ্তী নিৰ্বাচন 2009ত অনুষ্ঠিত হৈছিল আৰু 2009ৰ লোকসভা নিৰ্বাচনত বি পি এফৰ প্ৰাৰ্থী হৈ তেওঁ জয়লাভ কৰিছিল এছ কে বিস্মিথেৰী মুঠতে চাৰিটা নিৰ্বাচনত একেৰাহে প্ৰথম তিনিটাত তেওঁ নিৰ্দলীয় হিচাপে আৰু পৰৱৰ্তী নিৰ্বাচনটোত বি পি এফৰ টিকট লৈ এছ কে বিস্মিতেৰী লোকসভাৰ মজিয়ালৈকে জয়ী হৈ গৈছিল 2014 আৰু 2019ৰ যি লোকসভা নিৰ্বাচন সেই সন্দৰ্ভত আপোনালোক সকলো অৱগত যে নিৰ্দলীয় হিচাপে নৱকুমাৰ শৰণীয়াৰ তেওঁ জয়ী হৈ গৈছিল সংযুক্ত মুক্তি বাহিনী অসমৰ পৰা তেওঁ অব্যাহতি লৈ ৰাজনীতিত প্ৰৱেশ কৰিছিল নৱকুমাৰ শৰণীয়া ওৰফে হীৰা শৰণীয়া কিন্তু এইবেলি লোকসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিল আইনগত কাৰণ জাতিগত প্ৰমাণপত্ৰৰ খেলিমেলি সন্দৰ্ভত তেওঁ অসমত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিলেও তেওঁ বিহাৰৰ এটা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে কিন্তু মাজত মাত্ৰ এটা নিশা বাকী আছে অহা কাইলৈ পুৱা 8 বজাৰ লগে লগে ভোট গণনা পৰ্ব আৰম্ভ হ'ব 7 বজাৰ পৰাই প্ৰস্তুতি আৰম্ভ কৰিব ভোট গণনা কেন্দ্ৰসমূহত নিৰ্বাচনী বিষয়াসমূহে কিন্তু তাৰ পূৰ্বে আমি কোকৰাঝাৰ সমষ্টিৰ এই ইতিবৃত্ত 2024ত কেনেদৰে নিৰ্বাচনী বঁটা পাৰ হৈ গ'ল শেষত অহা কাইলৈ আবেলিৰ ভাগত অৰ্থাৎ দুপৰীয়াৰ পৰাই এটা ট্ৰেণ্ড ওলাব আচলতে কোনে শেষ হাঁহি মাৰিব প্ৰতিটো সমষ্টিত সেই সন্দৰ্ভত সকলো অৱগত হ'ব আৰু অধীৰ আগ্ৰহেৰে প্ৰতিটো সমষ্টিৰ ৰাইজ ৰৈ আছে উদ্বিগ্নতাই ৰৈ আছে আপোনালোকো ৰৈ আছে আমিও ৰৈ আছোঁ আৰু প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিম কোকৰাঝাৰ সমষ্টিৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰি আন এটা সমষ্টিৰ ইতিবৃত্ত আন এক প্ৰতিবেদনত আপোনালোকৰ সন্মুখত লৈ আহিম এতিয়ালৈ ইমানেই নমস্কাৰ